সকল আজি আমি আইছো ধান কটা মেশিনখন দেখিবলৈ হেইটো সাক আপোনালোকে কেমেৰাত বাহি আছে ধান কটা মেশিনখন মই ভিডিও কৰিছো মানে বেছি মই বেছি দূৰৰ পৰা আইছো মই ধান কটা মেশিনখন চাবলৈ আইছো আৰু আপোনালোকক দেখুৱাই আছো ৰাতিৰ দৃশ্যটো মানে কেনেকুৱা আৰু আৰু এটা ব্লগ চাৰি মানে দিনত কেনেকুৱা হয় দিন দিনত ধান কাটিলে কেনেকুৱা দৃশ্যটো দেখা যায় সেইটো আপোনালোকক দেখাম কালি দিনত আৰু আজি আপোনালোকে দেখি লওক ৰাতি দৃশ্যটো কেনেকুৱা মই ভিডিঅ'টো আপোনালোকে তুলি ধৰিবলৈ চেষ্টা কৰিম আৰু এই ব্লগখন আপোনালোকে বন্ধুসকল আপোনালোকে চাওক কেনেকুৱা মেশিনখন লাহে লাহে কৰি পথাৰত সোমাই আছে আৰু ইয়াত দেখিব পাৰিব আপোনালোকে কেনেকুৱা স্পীডত মানে ৰাতি ধানখন ধানবিলাক কাটে চাওক আপোনালোকে এই ভিডিঅ'খনত দেখিব পাৰিব কেনেকুৱা স্পীডত ধানটো কাটি আছে এইবিলাক মেশিনৰ সহায়ত আমি দুইদিনীয়া কাম এক ঘণ্টাত কৰিব পাৰোঁ বাৰু কিন্তু মেশিনৰে কাটিলে খেতি পথাৰবোৰ বেয়া হৈ যায় আৰু মানে বিভিন্ন প্ৰকাৰৰ অসুবিধা সন্মুখীন হ'ব পাৰে আপোনালোকে যদি ধান মেচিনেৰে কাটিব যায় তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত লিংক দি আছে আপোনালোকে এই নম্বৰখনেৰে কল কৰিব পাৰিব চাওক কেনেকুৱা স্পীডত কাটি আছে বাৰু তো যিখন কাম দহজন মানুহে কৰিলে একদিন লাগিলেহেঁতেন সেই কামখন এটা মেচিনে কেনেকৈ এক ঘণ্টাত কৰি আকৌ ধানবিলাক দানা আকৌ জালত পেলাব আপোনালোকে ভিডিঅ'খন চাই থাকক